নমস্কাৰ, আগবঢ়াইছোঁ এটা আন্তঃৰাষ্ট্ৰীয় খবৰ। শ্ৰীলংকাৰ পিছত এইবাৰ বাংলাদেশৰ পাল। সম্প্ৰতি ভয়াৱহ অৰ্থনৈতিক সংকটৰ মাজেদি গতি কৰিছে শ্ৰীলংকা। দেশত প্ৰতিনিয়ত জ্বলিছে বিদ্ৰোহৰ জুই। ইয়াৰ মাজতে ভাৰতৰ প্ৰতিবেশী আন এখন ৰাষ্ট্ৰ বাংলাদেশতো অৰ্থনৈতিক সংকটে দেখা দিয়াৰ আশংকা কৰা হৈছে। কমি আহিছে দেশৰ বিদেশী মুদ্ৰাৰ ভাণ্ডাৰ। যি মজুত আছে সেইবোৰো মাত্ৰ কেইটামান মাহহে চলিব পৰা যাব বুলি আশংকা প্ৰকাশ কৰিছে বাংলাদেশ প্ৰশাসনে। তেনেহ'লে কি শ্ৰীলংকাৰ পিছত এইবাৰ বাংলাদেশ দেউলীয়া হোৱাৰ পথত নেকি? বিশেষজ্ঞসকলৰ দাবী, বিদেশী মুদ্ৰাৰ অভাৱ আৰু দেশীয় মুদ্ৰা নিম্নগামী হোৱাৰ পৰিপ্ৰেক্ষিতত আজিৰ দৰে মাৰাত্মক পৰিস্থিতিৰ সৃষ্টি কৰিছে শ্ৰীলংকাত। একেধৰণে শেষ হোৱাৰ উপক্ৰম হৈছে বাংলাদেশৰ মুদ্ৰাৰ ভাণ্ডাৰো। আন্তৰ্জাতিক স্তৰত নিত্য প্ৰয়োজনীয় বয় বস্তুসহ কেঁচামালৰ অবাধ মূল্য বৃদ্ধিৰ কাৰণে খৰচ বাঢ়িছে বাংলাদেশৰো। যোৱা বছৰ জুলাই মাহৰ পৰা এই বছৰ মাৰ্চ মাহলৈকে কেৱল মাত্ৰ আমদানিতে বাংলাদেশৰ খৰচ বাঢ়িছে 88%, 88%। ফলত সকলো মিলি বাংলাদেশৰ আকাশতো ঘন অন্ধকাৰৰ ছাঁ দেখিছে বিশেষজ্ঞসকলে। ব্যয়ৰ পৰিমাণ বাঢ়িলেও আয় বৃদ্ধি পোৱা নাই বাংলাদেশত। ফলত ভয়াৱহ ক্ষতিৰ সন্মুখীন হৈছে শ্বেখ হাসিনা নেতৃত্বাধীন বাংলাদেশ চৰকাৰ, যাৰ ফলত বিদেশী মুদ্ৰাৰ ভাণ্ডাৰত ক্ৰমাগত চাপ বাঢ়িয়ে আছে। বিগত কেইবামাহো ধৰি ক্ৰমশঃ নিঃস হৈ আহিছে মুদ্ৰা ভাণ্ডাৰ। এনেহেন পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ দেশৰ ভাণ্ডাৰত জমা ডলাৰকে বিক্ৰী কৰিবলৈ বাধ্য হৈ পৰিছে দেশখনৰ চৰকাৰ। বাংলাদেশৰ এক সংবাদ মাধ্যমৰ এক প্ৰতিবেদনত দাবী কৰা হৈছে যে সাম্প্ৰতিক সময়ত বাংলাদেশৰ যি পৰিমাণৰ বিদেশী মুদ্ৰাৰ সঞ্চয় হৈ আছে, এনেকৈ চলি থাকিলে আৰু মাত্ৰ কেইটামান মাহ চলাব পৰা যাব বাংলাদেশক। ইতিমধ্যে আন্তৰ্জাতিক বজাৰত বয় বস্তুৰ দাম বাঢ়িছে যদি আৰু বৃদ্ধি পায় তেন্তে দ্ৰুত জমাকৃত অৰ্থ শেষ হৈ গৈ গৈ বেয়া পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ সম্ভাৱনা দেখা গৈছে। এনেহেন অৱস্থাত বাংলাদেশৰ ভাগ্যই কি অপেক্ষা কৰি আছে? এই সংকটৰ মোকাবিলা কৰিবলৈ পুনৰাই বাংলাদেশে অৰ্থনৈতিকভাৱে শক্তিশালী হৈ থিয় দিব পাৰিবনে, নে অদূৰ ভৱিষ্যতে আন এক শ্ৰীলংকাৰ পুনৰাবৃত্তি চাবলৈ গৈ আছে বিশ্ব? এইটো এতিয়া এটা লাখটকীয়া প্ৰশ্ন। ভাৰতৰ অৱস্থাও ততই বচ। দেশৰ আকাশ চোৱা মূল্য বৃদ্ধিৰ পিনে পিঠি দি একাংশই মন্দিৰ মছজিদ তথা ধৰ্ম জাত পাত লৈ ব্যস্ত হৈ পৰিছে। কেন্দ্ৰীয় চৰকাৰে মূল্যবৃদ্ধি নিয়ন্ত্ৰণত মনোনিৱেশ কৰা পৰিলক্ষিত হোৱা নাই। ইফালে GDPৰ হাৰ নিম্নগামী হৈছে, মুদ্ৰাস্ফীতিও তললৈ নামি আহিছে যদিও তাৰ প্ৰতি কাৰোৰে ভ্ৰূক্ষেপ দেখা পোৱা নাই। সকলোৱে ব্যস্ত কেৱল মন্দিৰ মছজিদ আৰু ধৰ্ম জাত পাতক লৈ। গতিকে দেশখনৰ অৰ্থনৈতিক পৰিকাঠামো সলনি হোৱাৰ পূৰ্বেই চৰকাৰ প্ৰশাসনৰ লগতে সকলো স্তৰৰ নাগৰিক সচেষ্ট হ'ব লাগিব। দেশৰ শান্তি আৰু উন্নতিৰ স্বাৰ্থত সকলোৱে মিলি অহোপুৰুষাৰ্থ কৰা উচিত হ'ব। অৰ্থনৈতিক মন্দাৱস্থাৰ পৰা ৰক্ষা কৰি দেশখনক উন্নতিৰ উচ্চ শিখৰত আৰোহণ কৰিবলৈ সকলোৱে ঐক্যবদ্ধভাৱে আগবাঢ়িলে নিঃসন্দেহে বিশ্বৰ এখন চহকী দেশলৈ পৰিণত হ'ব ভাৰত।